বিশ পাৰ্চেণ্ট বোনাছৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে উশাহ গণত চাহ বাগিচা শ্ৰমিকসকলে আচলতে তেওঁলোকে যি পূজাৰ আগমুহূৰ্তত বাগান কৃতৃপক্ষই প্ৰদান কৰা যি বোনাছক লৈ তেওঁলোকে অমান্তি হৈছে তেওঁলোকে শ্ৰমিকসকলক বাৰ পাৰ্চেণ্ট মাত্ৰ বোনাছ প্ৰদান কৰাৰ যি আশ্বাস প্ৰদান কৰিছে তাক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে শ্ৰমিকসকলে মই পোনে পোনে যাম আৰু নিউজ এটিন অসম দেখাম এনেদৰে তেওঁলোকে হয় এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে এছ ইম এছে তেওঁলোকৰ লগত কথা বতৰা পাতি আছে কিন্তু কোনো কাৰণে শ্ৰমিকসকল মান্তি নহ'ব ভিতৰলৈ সোমাই যাম আৰু শ্ৰমিকসকলৰ লগত কথা বতৰা হ'ম আপোনালোকক বাৰ পাৰ্চেণ্টেই প্ৰদান কৰিছে কোনো কাৰণতে আপোনালোকে মান্তি নহয় বিছ পাৰ্চেণ্টে দাবী কৰিছে আৰু পূৰ্বতো আপোনালোকৰ বানাচ এতিয়ালৈকে দিয়া নাই বুলি গম পাইছোঁ কি ক'ব না আমি একো নাজানো আমি বাগানৰ কৰ্মী হৈ কাম কৰি আছোঁ কষ্ট কৰিছোঁ আমাৰ বছৰ দিনত এটা পৰৱ আছে আৰু আমাৰ পৰৱত যিহেতু লাগে আমাক বিছ পাৰ্চেণ্ট বানাচ লাগে আমি বাৰ পাৰ্চেণ্টত নামানো কোনো পইচাত নামানো বিছ পাৰ্চেণ্ট বানাচ আমাক লাগিবই পোন্ধৰ পাঁচ কৰি দিয়ক আমি শান্তি হ'ম

বাৰ অপ এইবাৰ ঊষা আৰু চাহ ঊষা চাহ বাগিচা আৰু জামুগুৰি চাহ বাগিচা দুইখন বাগিচাৰে আমাৰ একৈছ আঠ দুহেজাৰ চৌব্বিছ তাৰিখে আমাৰ ৰিচিভাৰ বিজয় সিং পান আছিলে তাৰপিছতে আমাৰ জি এম ছাৰ আছিলে মিতল ছাৰ আছিলে আছে মৃতল ছাৰ তেখেতবিলাকে আমাক সেই মিটিঙতে কথা দিছিলে যে আমি এইবাৰ আপোনালোকক আগষ্ট পোন্ধৰ আগষ্টৰ পৰা আমাক যিবিলাক পাষ্ট লাইবিলিটি আছে খৰি পইচা চুটি পইচা বা ৰেচন ইত্যাদি বহুত ৰকম নিচিনাৰ আমাৰ হেৰি আছিলে লাইব্ৰেৰী সেই লাইব্ৰেৰীটোৰ ওপৰত এতিয়া আমি কথা নাপাতোঁ যিহেতু দুই হাজাৰ তেইছ চনৰ বোনাছ আছে সেই দুই হাজাৰ তেইছ চনৰ বোনাছটো আপোনালোকক টুৱেণ্টি পাৰ্চেণ্টেই দিম কিন্তু দুটা পাৰ্টত দিম বুলি কৈছিলে দুটা পাৰ্ট খালি কিমান কিমান দিম আমাক কোৱা নাছিলে কিন্তু আমি এতিয়া জামুগুৰি আৰু উষা চাহ বাগিচা যোৱাকালি আমাৰ ডি ডি লেবাৰ অফিচত লেবাৰ কমিশ্যনৰ অফিচত এখন মিটিং আছিলে মিটিংখনত যিহেতু আমাৰ বাগিচাৰ মালিক আৰু জেনেৰেল মেনেজাৰ আমাৰ বিনয় কুমাৰ ছাৰ বিনয় কুমাৰ ছাৰ তেখেতে কৈছে যে আমি দহ পাৰ্চেণ্টত দহ দহ কৰিম বুলি কৈছিলে দহ দহ মানে এই টেন পাৰ্চেণ্টটো আপোনাক আমাক দুৰ্গা পূজাৰ আগতেও আৰু টেন পাৰ্চেণ্টটো আপোনাৰ এই জুন মাহতে দিম বুলি তেনেকৈ কথা কৈছিলে আমি কিন্তু দহ দহ পাৰ্চেণ্টত নাম আনিলোঁ যিহেতু দুৰ্গা পূজা ইমান ডাঙৰ ফেষ্টিভেল ইমান ডাঙৰ ফেষ্টিভেলত যদি আমাক এই টেন পাৰ্চেণ্ট বোনাছ দিলে আমি কেনেকৈ কাপোৰ কানি বা ল'ৰা ছোৱালীৰ খোৱা বোৱা অন্যান্য বহুত নিচিনাই এইবিলাক আমাৰ খৰচ আছে সেইবিলাক নহ'ব বুলি আমি ডি ডি চি ছাৰক ক'লোঁ তেখেতে আৰু অকণমান উঠিবলৈ তেতিয়া বাৰ পাৰ্চেণ্ট কৰিছে আৰু বাৰ পা বাৰ পাৰ্চেণ্ট বোনাছটো এই পূজাৰ আগত আপোনাৰ বাৰ পাৰ্চেণ্টটো দিম আৰু আঠ পাৰ্চেণ্টটো যিটো থাকিব সেইটো আমি জুন মাহত দিম বুলি কৈছোঁ কিন্তু এই জুন মাহত ইমান দিন বেছি ঠেলি দিয়াৰ কাৰণে আমি উখাহ চাহ বাগিচাৰ আৰু জামুগুৰি ৰাইজে আমি হেৰি এই সিদ্ধান্ত ল'লোঁ যে আমাক ঠিকে আছে যদি আপুনি পৰা নাই আৰু এইফালে ডি ডি চা ডি ডি চি ছাৰে কৈছে ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট যিজন কমিশ্যন তেখে তেখেতে কৈছে যদি আপোনালোকে ইয়াত আজি লাষ্ট মিটিং আছে এই মিটিঙৰ ওপৰত যদি আপোনালোকে মীমাংসা নকৰে তেনেহ'লে এই এই বস্তুটো আপোনালোকৰ ক'ৰ্ট কেছত যাব সেই ক'ৰ্ট কেছত তেতিয়া আপোনালোকে টুৱেণ্টি পাৰ্চেণ্ট বোনাছটো ক্লেইম কৰিবলৈ সক্ষম নহ'ব আৰু তেখেতবিলাকো ইয়াত যদি বেছি বোনাছ দিম বুলি কৈছে আপোনালোকে যদি বুজাবুজি নকৰে তেনেহ'লে তেখেতবিলাক বাগিচাখন চলাব নোৱাৰিম বুলি এনেকুৱা মন্তব্য ৰখাত আমি বাৰ আৰু আঠ পাৰ্চেণ্টটোত মানে মান্তি হৈছোঁ কিন্তু আমাৰ পূজাৰ সময়ত আপোনালোকে মালিক পক্ষে ভয় ভাবুকি দেখুৱাই দেখুৱাইছে নেকি যে আপোনালোকে যদি মানে বাৰ পাৰ্চেণ্ট নলয় পটলৈ যাব আপোনালোকে এই মালিক পক্ষই তেনেকৈ কৰা নাই কিন্তু আমাৰ ডি ডি চি আমাৰ ধৰক মানে ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনাৰ তেখেতে আমাক কৈছে তেখেতবিলাক নচলে কিন্তু এই কেছটো এই পৰ্যায়ত গুচি যাব আমি আপোনালোকৰ লাষ্ট আমাৰ কথা ইয়াত আলোচনা কৰিছোঁ আৰু কোনো আলোচনা নকৰে মানে কেছবিলাক কট যাব বুলি তেনেকুৱা মন্তব্য দিছোঁ আৰু বিভিন্ন যেন লোক আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম আচলতে চাহ শ্ৰমিকসকল আছে চাহ শ্ৰমিকসকলৰ পৰা মন্তব্য ল'ম দাদা

দহ পাৰ্চেণ্ট বানাচ দিব বুলি যেতিয়া ঘোষণা কৰে ৰাইজৰ মাজত এটা হুলস্থুলৰ পৰিৱেশ হ'ল এই পৰিৱেশক যিটো হৈছিলে যে বানাচটো আমাক পোন্ধৰ পাঁচ কৰিব লাগে বা বিছ আমাক দিব লাগিব কিন্তু সেইটো আমাৰ জাৰি আছিলে ৰাইজৰ কিন্তু তেওঁ কি কৰিলে বাগানখন লগ পলাই দিলে হা পলাই দিয়াৰ পাছত আকৌ টেন পাৰ্চেণ্টটো তেওঁ কেনেকৈ হিচাপে ইয়াত পালি নেতা কিছুমান তেওঁৰ আছে সেই পালি নেতাবিলাকে মিলাই পেলাই যিটো বানাৰটো টেন পাৰ্চেণ্ট এইটো বাধ্য কৰাই দিলে ৰাইজক কাৰণ বছৰ দিনৰ পৰৱ এটা সেই পৰৱটোত হিন্দু মানুহৰ একদম কালচাৰ হিচাপে মানে আমি মেইন পৰৱ হিচাপে এইটো মানো গতিকে কাপোৰ কানি সৰু সৰু ল'ৰা ছোৱালী আছে খোৱা বোৱাৰ ব্যৱস্থা মানে যেতিয়া বাগানখন বন্ধ কৰি দিলে তেতিয়া হিচাপে আমি দহ পাৰ্চেণ্ট বনাছটো ল'বলৈ বাধ্য হ'লোঁ এতিয়া আমি গম পাইছোঁ এই বানাচটো আকৌ প্ৰথম ক'লে বোলে এইট পইণ্ট থ্ৰী থ্ৰী দিম এতিয়া আজি এসপ্তাহ হৈ গ'ল বনাছৰ কোনো সিদ্ধান্ত হোৱা নাই এতিয়া শুনিছোঁ বাৰ পাৰ্চেণ্ট দিম গতিকে আমাৰ যিটো আগত দহ পাৰ্চেণ্ট বানাচ থাকি গ'ল তাকো আজিলৈকে দি দিয়াৰ কোনো সিদ্ধান্ত এই কমিটিটো নকৰিলে এছ এম এছ কমিটি ফেলাৰ হৈছে এই এছ এম এছ কমিটি বাৰৰ যিটো নেতৃত্বত চলি আছে সেইটো একেচুতে ফেলাৰ হৈছে বুলি আমি ৰাইজে এইটোৱে জানো আৰু আপোনালোকে দেখুওৱা দেখুৱাইছে যে আপোনালোকে যদি বোনাছ বাৰ পাৰ্চেণ্ট নলয় দীঘলীয়া প্ৰচেছ হ'ব ক'ৰ্টলৈ যাব আপোনালোকে পূজা সময়ত বোনা এইবিলাক দেখুৱাই এইবিলাক ভয় ভাবুকি সিহঁতৰ আগৰ পৰাই চলি আছে গতিকে ৰাইজক এটা ভয় খুৱাই পেলাই মানে বনাছটো বাৰ পাৰ্চেণ্ট যেনেকৈ দিয়াব পাৰোঁ সেইটোহে প্ৰচেছ চলি আছে আৰু এই প্ৰচেছত আমি বিচাৰিম আছে সেইটো কোনো কেতিয়াও নামানো ৰাইজৰ মতামত আমি লৈছোঁ ৰাইজৰ মতামতে এইটো কৈছে আমাক বিছ পাৰ্চেণ্ট দাবী আছে যদি বিছ পাৰ্চেণ্ট নিদিয়ে মালিকে দৈৱ দিব নোৱাৰে তেতিয়া আমি পোন্ধৰ পাঁচ এইটো ৰাইজৰ মতামত আছে সম্পাদক ডাঙৰীয়া আছে তেওঁলোকৰ পৰা পুনে পোনে মন্তব্য ল'ম আচলতে চাহ শ্ৰমিকসকলে যে এটা প্ৰাপ্যৰ নিজৰ দাবী জনা আছে পূৰ্বৰো তেওঁলোকৰ বোনাছ থাকি গৈছে বুলি কিয় অভিযোগ উত্থাপন হৈছে এই সম্পূৰ্ণ বিষয়টোৰ ওপৰত আপোনাৰ মন্তব্য কি হয় আজি উশাহ চাহ বাগিচাত উপস্থিত হোৱা মিডিয়া বন্ধুসকলোকে প্ৰথমতে আমি সংঘৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ যোৱা বছৰ ৰাজেশ বজাৰ ডাঙৰীয়াত মালিক থাকোঁতে এনেকুৱাই আমি গোটেই ৰাইজে বনাছৰ মই গোট খাইছিলোঁ তেখেতে পোন্ধৰ পাঁচ বনাছ দিম বুলি ডিক্লেয়াৰ কৰি বিছ পাৰ্চেণ্ট ডিক্লেয়াৰ কৰি শেষ সময়ত দহ পাৰ্চেণ্ট দি পেলাই মানুহক ঠগিলে সেই সময়ত গোলাঘাট জিলা প্ৰশাসনে কোনো ধৰণৰ ভূমিকা গ্ৰহণ নকৰি কৰিব নোৱাৰিলে কোনো ব্যৱস্থা ল'ব নোৱাৰিলে চৰকাৰেও নোৱাৰিলে আৰু প্ৰশাসনো বিফল হ'ল উপায় নাপায় লাষ্ট লাষ্টত ৰাইজে দহ পাৰ্চেণ্ট বনাছ ল'বলৈ বাধ্য হ'ল কোনো মানুহ যোৱা দহ পাৰ্চেণ্ট বনাছত কোনোবা বজাৰ কৰিব পাৰিলে নেকি নোৱাৰিলে আপোনালোকে নিজে শুনক আজি আজি অসম চাহ মজদুৰ সংঘৰ শাখা সংঘৰ সম্পাদক ঘনশ্যাম বাঢ়ৈ ডাঙৰীয়া আৰু আমাৰ ইয়াৰ প্ৰাথমিক সংঘৰ প্ৰেছিডেণ্ট ছেক্ৰেটেৰীখিনিৰ ওপৰত উশাহ চাহ বাগিচা ৰাইজে সম্পূৰ্ণ সম্পূৰ্ণ বিশ্বাস কৰি সম্পূৰ্ণ বিশ্বাস কৰি অসম চাহ মজদুৰ সংঘৰ সম্পাদক ঘনশ্যাম বাৰৈ ডাঙৰীয়া আৰু আমাৰ ইয়াৰ প্ৰাথমিক কমিটীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস কৰি ৰাইজে তেওঁলোকক সমৰ্থন দিলে আৰু তেওঁলোক আশা কৰিছিলে যে বিছ শতাংশ বনাছ দুৰ্গা পূজাৰ সময়ত দিয়ে প্ৰদান কৰাব আৰু পোন্ধৰ পাৰ্চেণ্ট বা একে কিস্তিতে দিয়াৰ ব্যৱস্থা কৰিব এক কিস্তিটো পিছৰ কথা পোন্ধৰ পাঁচো দিব পৰা নাই কোনো বাগানত কোনো বাগানত কোনো বাগানত বাৰ আঠ হোৱা নাই উশাহ বাগানত কোনোদিনে বাৰ আঠ লাগিলে বনাছ হোৱা নাই ৰাইজে বনাছ লোৱা নাই কিন্তু বাৰ আঠ কোনোদিন উশাহ হৈছে কোনোবা দিন হৈছে মানিব মানিব ৰাইজে নামানে আজি ইয়াত উপস্থিত সকলো ৰাইজে প্ৰমাণ কৰিছে যে যি বাৰ আৰু আঠ পাৰ্চেণ্টৰ যিটো কোম্পেনীয়ে যি প্ৰস্তাৱ দিছে সেই প্ৰস্তাৱটোক ইয়াত ৰাইজে মানি লোৱা নাই গ্ৰহণ কৰা নাই নলওঁ বুলি কৈছে যোৱাবাৰো সেনেকুৱা হ'ল গতিকে আমি ভাৰতীয় চাহ মজদুৰ সংঘৰ তৰফৰ পৰা দাবী জনাইছোঁ যে তেওঁলোকে এতিয়া লিখিত আকাৰ দিছে যে এটলিষ্ট তেওঁলোকৰ বনাছ হ'লে পূজাৰ বজাৰটো মিনিমাম হ'ব লাগে সেইকাৰণে সকলো বাগিচাত পোন্ধৰ পাঁচ হৈছে উশাহ চাহ বাগিচাতো আমি সংঘৰ তৰফৰ পৰা পোন্ধৰ পাৰ্চেণ্ট আৰু পাঁচ পাৰ্চেণ্ট কিস্তি হিচাপে আমি বনাছ প্ৰদান কৰিবলৈ দাবী জনাইছোঁ আৰু এই দাবী যদি পালন নকৰে সৰ্বাত্মক প্ৰতিবাদ হ'ব হয় তেওঁ এটা কাৰণে স্পষ্ট কৰিছে চাহ শ্ৰমিকৰ লগতে মজদুৰ সংঘও তেওঁ পোন্ধৰ পাৰ্চেণ্ট বনাছৰ দাবী জনাইছে যদি এই দাবী পূৰণ নকৰে সৰ্বাত্মক প্ৰতিবাদ হ'ব বুলিকে তেওঁ সমজুৱাভাৱে ৰাইজৰ শ্ৰমিকৰ আগত তেওঁ চাহ মজদুৰ সংঘই স্পষ্টভাৱে উল্লেখ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ